UCC লৈ মুসলমান মহিলাৰ ব্যাপক সহাৰি 80 লাখ মহিলাৰ সহাৰি লাভ কৰিছে চৰকাৰে ভাৰতীয় আইন আয়োগে জনোৱা আহ্বানৰ প্ৰতি সহাৰি জনাই 80 লাখ লোকে দাখিল কৰিছে পত্ৰ ভাৰতীয় আইন আয়োগে উমৈহতীয়া নাগৰিক সংহিতাক লৈ দেশৰ জনসাধাৰণ আৰু স্বীকৃত ধৰ্মীয় অনুষ্ঠান প্ৰতিষ্ঠানৰ পৰা বিচাৰিছিল পৰামৰ্শ কি আহ্বানৰ প্ৰতি সহাৰি জনাই দেশৰ মুছলমান মহিলাই জনাইছে ব্যাপক সহাৰি ভাৰতীয় আইন আয়োগৰ সূত্ৰৰ মতে UCCয়ে জনজাতীয় পৰম্পৰা আৰু বিধিৰ ওপৰত হস্তক্ষেপ নকৰে সংবিধানৰ 371 অধ্যায় পঞ্চম আৰু ষষ্ঠ অনুসূচীৰ অধীনত জনজাতীয় লোকৰ পৰম্পৰাগত বিধি বিধান সুৰক্ষিত থাকিব UCCয়ে এইভাৱে UCCৰ আওতাৰ বাহিৰত ৰখা হৈছে জনজাতীয় পৰম্পৰা UCCৰ অধীনত প্ৰতিখন বিবাহক আধাৰৰ সৈতে সংযুক্ত কৰি পঞ্জীয়ন কৰা হ'ব এই লৈ UCCৰ খসৰা বিধেয়ক যুগুতোৱা লোকৰ মাজত যথেষ্ট সময় ধৰি বাদানুবাদ হয় লিভিং টুগেডাৰক UCCৰ বাহিৰত ৰখাৰ সম্ভাৱনা আছে UCCৰ খসৰা প্ৰস্তুত কৰা সকলৰ মতে ইয়াৰ মূল লক্ষ্য হৈছে লিংগ সমতা আৰু পাৰিবাৰিক মিলাপ্ৰীতি বৃদ্ধি কৰা নিউজ 18 নেটৱৰ্কে চলোৱা সমীক্ষাটো মুছলমান মহিলাৰ পৰা UCCৰ সপক্ষে লাভ কৰা হৈছিল ব্যাপক সঁহাৰি নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট